পান বজাৰত হাহাকাৰ সরকারের হাতুরা পড়ব ৮টাকৈ কার্যালয়ত সলনি হব পানবজাৰৰ নক্সা এয়া সদাব্যস্ত পানবজাৰৰ কাছাৰী কাছাৰীৰ আছে এটা সুকীয়া পৰিচয় কিয়নো এই পানবজাৰতে সগৌৰৱেৰে জিলিকি আছে কেইবাটাও বহু পুৰণি চৰকাৰী কাৰ্যালয় উপায়ুক্তৰ কাৰ্যালয়ৰ পৰা আৰক্ষী আয়ুক্তৰ কাৰ্যালয়লৈ কোষাগাৰ প্ৰাধিকৰণৰ পৰা গুৱাহাটী পৌৰ আয়ুক্তৰ কাৰ্যালয়লৈ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতৰ পৰা জিলা পৰিষদৰ কাৰ্যালয়লৈ শ শ বছৰ পুৰণি প্ৰশাসনিক বাংলোও আছে পানবজাৰৰ এই কাছাৰীতে কিন্তু ৰাজ্য চৰকাৰৰ এক নিৰ্দেশনাই এতিয়া হাহাকাৰ লগাইছে এইসমূহ কাৰ্যালয়ৰ বিষয়া কৰ্মচাৰীৰ মাজত কাৰণ আপুনি মই সৰু সৰু কামৰ বাবে তাত বাতি কাঢ়ি থকা এইসমূহ কাৰ্যালয়ৰ ঠিকনা এতিয়া হ'ব ইতিহাস কাৰণ এইসমূহ কাৰ্যালয় অতি শীঘ্ৰে এই স্থানৰ পৰা স্থানান্তৰ কৰাৰ বাবে নিৰ্দেশনা জাৰি কৰিছে ৰাজ্য চৰকাৰে কিন্তু ক'ত হ'ব এইসমূহ কাৰ্যালয়ৰ নতুন ঠিকনা ইতিহাস হ'ব ৮টাকৈ গুৰুত্বপূৰ্ণ কাৰ্যালয়ৰ ঠিকনা ইয়াৰে বহুকেইটা কাৰ্যালয়ৰ বাবে মহানগৰীৰ বিভিন্ন স্থানত ভূমি আবণ্টন হৈছে যদিও এতিয়ালৈ এচপৰা মাটিও পৰা নাই সেই ভূমিত যাৰ বাবে এইসমূহ কাৰ্যালয়ে বিচাৰিবলগীয়া হৈছে নিজৰ নিজৰ অস্থায়ী ঠিকনা গুৱাহাটীত আৰক্ষী আয়ুক্তকৰণ হোৱাৰ বহু পূৰ্বৰে পৰা এই স্থানতে আছিল এছ পিৰ কাৰ্যালয় আৰু পিছত এই কাৰ্যালয়টোৱেই হৈছিল আৰক্ষী আয়ুক্তৰ কাৰ্যালয় কিন্তু দুই এমাহৰ ভিতৰতে ভাঙি পেলোৱা হ'ব এই কাৰ্যালয় তাৰ পৰিৱৰ্তে ভঙা গড়লৈ যাব আৰক্ষী আয়ুক্তৰ কাৰ্যালয় মহানগৰ আৰক্ষীয়ে গুৱাহাটীৰ কেইবাটাও স্থান পৰিদৰ্শন কৰিছিল যদিও শেহতীয়াকৈ নিশ্চিত কৰিছে মোৰ পিছফালে থকা এই বিল্ডিংটো আৰু এই বিল্ডিংটোতে হ'ব আৰক্ষী আয়ুক্তৰ নতুন অস্থায়ী কাৰ্যালয় কিছু বছৰৰ বাবে এই বিল্ডিংটোতে থাকিব আৰক্ষী আয়ুক্তৰ কাৰ্যালয় যিটো হৈছে NRCৰ ভঙাগড়স্থিত কাৰ্যালয় NRC বিল্ডিংৰ তৃতীয় চতুৰ্থ আৰু পঞ্চম মহলাত হ'ব আৰক্ষী আয়ুক্তৰ অস্থায়ী ঠিকনা অৱশ্যে খানাপাৰাত আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ৰ বাবে ভূমি আবণ্টন হৈছে যদিও সেই স্থানত দেখা পোৱা গৈছে মাত্ৰ এখন ফলকহে ইয়াৰ বিপৰীতে কামৰূপ মহানগৰ জিলাৰ উপায়ুক্তৰ কাৰ্যালয় স্থানান্তৰ হ'ব হেঙেৰাবাৰীলৈ অৱশ্যে উপায়ুক্তৰ কাৰ্যালয়ৰ বাবেও আবণ্টন হৈছে ৰূপনগৰৰ এই টুকুৰা ভূমি কিন্তু অনুৰূপ ধৰণে ইয়াতো দেখা গৈছে মাত্ৰ এখন ফলক একেদৰে মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালত হ'ব গুৱাহাটীৰ বৰাগাঁৱৰ এই স্থানত জি চি কোৰ্টটো ১৯৫৫ চনতে নিৰ্মাণ কৰা ৬৭ বছৰ হ'ল এতিয়া কি এনেকুৱা আহুকাল আহিল যে এইটো নচলা হৈ গ'ল এই অফিচবিলাক আজি ধৰক ব্ৰিটিছৰ যুগৰ পৰা চলি আছে হঠাৎ আগষ্ট মাহৰ ভিতৰত মানে চব অফিচবিলাক ইয়াৰ পৰা যাব এতিয়া মানুহৰ মনত হাহাকাৰ লাগিছে যে ক'ত যাব নিৰ্দিষ্ট কোনো জাগা নাই কোনো ক'ব নোৱাৰে ক'ত যাব অফিচ কি হ'ব মানুহৰ এটা মানুহৰ মনত প্ৰশ্ন হৈছে এটা স্থায়ী প্ৰকল্প কৰক স্থায়ীভাৱে এটা সমাধান সূত্ৰ উলিয়াওক চৰকাৰে তেতিয়াহে সকলো সমস্যাৰ সমাধান হ'ব কিন্তু ক'ত অস্থায়ীভাৱে হ'ব মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালত সেই স্থান এতিয়াও নিৰ্ধাৰণ কৰা নাই ৰাজ্য চৰকাৰে অনুৰূপ ধৰণে পানবজাৰৰ অন্যান্য কাৰ্যালয়সমূহেও সলনি কৰিব লাগিব নিজৰ নিজৰ ঠিকনা কাৰণ পানবজাৰৰ সেই স্থানত হ'ব ৰিভাৰ বেংক ডেভেলপমেণ্ট পাৰ্ক অৰ্থাৎ সম্প্ৰসাৰণ হ'ব ব্ৰহ্মপুত্ৰ ৰিভাৰ হেৰিটেজ চেণ্টাৰ বিলাসী এই পাৰ্কখনৰ বাবে ৰাজ্য চৰকাৰে ততাতয়াকৈ ভাঙি পেলাব বিচাৰিছে অতি গুৰুত্বপূৰ্ণ এইসমূহ কাৰ্যালয় যদিহে ভূমি আবণ্টন হোৱা স্থানত কাৰ্যালয়সমূহ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ পিছত চৰকাৰে এই সিদ্ধান্ত ল'লেহেঁতেন তেন্তে অস্থায়ী ঠিকনাৰ বাবে হাহাকাৰ কৰিবলগীয়া নহ'লহেঁতেন এইসমূহ কাৰ্যালয়ে মুঠতে এটা সামান্য কামৰ বাবে মহানগৰীৰ ইটো মূৰৰ পৰা সিটো মূৰলৈ এতিয়া তাত বাতি কাঢ়িবলৈ সাজু হওক আপুনি ভিডিঅ' জাৰ্নেলিষ্ট হিমাংশু বৰাৰ সৈতে সমৰজ্যোতি শৰ্মা ৰিপৰ্ট প্ৰাগ নিউজ